হেল্ল' ইভান ৱেলকাম টু ক্লাছফিক্স একাডেমী ক্লাছফিক্স এডমীৰ ফালৰ পৰা আপোনালোকসকলকে স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'টো আমি ডিছকাছ কৰিম নেশ্যনেল ফ্লেগৰ বিষয়ে উইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' ভাৰতীয় নাগৰিক হিচাপে প্ৰতিজন নাগৰিকৰ এই তথ্যসমূহ জানি থোৱাটো অতিকৈ প্ৰয়োজনীয় আৰু কম্পিটিটিভ এক্সাম ৰিলেটেড বহুতো আমি ইম্পৰ্টেণ্ট তথ্য আমি ইয়াতে আলোচনা কৰিম চ' আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো ডেফিনেটলি ভাল লাগিলে এটা লাইক দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেগে প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ চ' ভাৰতৰ জাতীয় পতাকা স্বৰূপ আমি এয়া দেখা পাইছোঁ ত' এই অৱস্থা প্ৰথমৰ পৰাই এনেকুৱা আছিল নেকি নাছিল চ' গতিকে ভাৰতৰ জাতীয় পতাকাৰ ক্ৰম বিৱৰ্তন সম্পৰ্কে আমি আলোচনা কৰিম আৰু তথ্যসমূহ আপোনালোকলৈ আগবঢ়াম ঠিক আছে চ' গতিকে প্ৰথমে আমি ইয়াতে চাব পাৰিছোঁ বিভিন্ন জাতীয় পতাকা চ' এই জাতীয় পতাকাসমূহ ভাৰতৰ জাতীয় পতাকা চ' চন হিচাপে আমি বুজি ল'ব লাগিব কেতিয়া কোন জাতীয় পতাকা আছিলে ঠিক আছে চ' ঊনৈছশ ছয় চনৰ জাতীয় পতাকা আছিলে এই ধৰণৰ ঠিক আছে ত' ইয়াতে তিনিটা কালাৰ আছিল একচুৱেলি গ্ৰীণ য়েল্ল' এণ্ড ৰেড ঠিক আছে অৰ্থাৎ সেউজীয়া তাৰপিছত হালধীয়া আৰু ৰঙা ঠিক আছে আৰু সেউজীয়া ৰঙৰ মাজত ওপৰত পদুম ফুলৰ ছবি আছিলে মাজত হালধীয়া ৰঙৰ মাজত বন্দে মাতৰম লিখা আছিলে আৰু তলত ৰঙা ৰঙৰ মাজত চন্দ্ৰ আৰু সূৰ্য আছিলে ঠিক আছে তাৰপিছত ঊনৈছশ সাত চনৰ জাতীয় পতাকাৰ আকৃতি বা শ্বেপ আমাৰ এনেকুৱা আছিলে কালাৰ কণ্ট্ৰাষ্ট আপোনালোকে চাব পাৰিছে চ' গেৰুৱা হালধীয়া আৰু সেউজীয়া ঠিক আছে চ' গেৰুৱা আছিলে তাৰ মাজত তৰা আছিলে এই তৰাবোৰে সপ্ত ঋষিক দিনত কৰিছিলে ঠিক আছে আৰু মাজত বন্দে মাতৰম লিখা আছিলে আৰু সূৰ্য আৰু চন্দ্ৰ আছিলে অ'কে তাৰপিছত ঊনৈছশ সোতৰ চনৰ জাতীয় পতাকা এইটো ঊনৈছশ সোতৰ চনৰ জাতীয় পতাকা আপোনালোকে দেখা পাইছে ইয়াত তেওঁ তৰা আছে আৰু চন্দ্ৰ আছে চ' এই তৰাই সপ্ত ঋষিক দিনত কৰিছে ঠিক আছে অ' ৰাইট তাৰপিছত ঊনৈছশ একৈছ চনত পিংগালী ভেংকায় জাতীয় পতাকাটো ডিজাইন কৰে এই ৰঙা ৰঙে হিন্দুত্বক দিনত কৰিছে সেউজীয়া ৰঙে মুছলিমক দিনত কৰিছে আৰু মুছলিম বুলি ক'লে ইছ ইছলামিজমক দিনত কৰিছে হিন্দুইজম ইছলামিজম এণ্ড অন্যান্য ধৰ্মক ৰিপ্ৰেজেণ্ট কৰিবলৈ বগা ৰং ব্যৱহাৰ কৰা হৈছে আৰু মাজত যঁতৰ আছে ঠিক আছে আৰু ঊনৈছশ একত্ৰিছ চনত ভাৰতৰ জাতীয় পতাকা এইদৰে আছিলে গেৰুৱা আছিলে মাজত বগা আৰু তলত সেউজীয়া আছিলে আৰু মাজত এটা যঁতৰ আছিলে ঠিক আছে আৰু ঊনৈছশ সাতচল্লিছ চনৰ জাতীয় পতাকাটো এইদৰে আছিলে গেৰুৱা বগা আৰু সেউজীয়া এই গেৰুৱা ৰংটোৱে সাধুত্বক বুজাইছে সাধু বুজাইছে তাৰপিছত বগা ৰঙে শান্তি বুজাইছে আৰু সেউজীয়া ৰঙে সমৃদ্ধি বুজাইছে লগতে ইয়াতে নীলা ৰঙৰ অশোক চক্ৰ আছে য'ত আপোনালোকে টুৱেণ্টি ফ'ৰতে স্প'ক দেখা পাব ঠিক আছে অ'কে চ' এই যিটো ঊনৈছশ সাতচল্লিছ চনৰ জাতীয় পতাকা এইটো এডপ্ট কৰিছিলে বা গৃহীত কৰিছিলে ভাৰতৰ সংবিধান সভাই সংবিধান সভাই বাইছ জুলাই তাৰিখে বাইছ জুলাই ঊনৈছশ সাতচল্লিছ চনত এইটো গৃহীত কৰিছিলে ঠিক আছে আমি পৰৱৰ্তী আলোচনা কৰিম সবিশেষ অ'কে চ' গতিকে এতিয়া আমি কিছু তথ্যৰ বিষয়ে আমি আলোচনা কৰিম চ' গতিকে আমি তিনিটা কালাৰৰ বিষয়ে পালোঁ চ' প্ৰথমে আছে আমাৰ গেৰুৱা বগা আৰু সেউজীয়া চ' গেৰুৱা বগা আৰু সেউজীয়া ইয়াতে আপোনালোকে পাইছে গেৰুৱাই সাধুত্ব বুজাইছে তাৰপিছত বগাই শান্তি বুজায় আৰু সেউজীয়া সমৃদ্ধি বুজাইছে আৰু মাজত অশোক চক্ৰ আছে যিটো নেভি ব্লু কালাৰৰ ঠিক আছে একচুৱেলি ব্লু নহয় নেভি ব্লু হ'ব এপ্ৰোপ্ৰিয়েট ঠিক আছে আৰু মাজত অশোক চক্ৰত চৌব্বিছটা স্প'ক আছে ঠিক আছে আৰু ইয়াতে আপোনালোকে চাব পাৰিছে নেশ্যনেল ফ্লেগৰ যিটো শ্বেপ সেইটো ৰেক্টেংগল অৰ্থাৎ আয়ত আকৃতিৰ হয় আৰু ইয়াৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ যিটো অনুপাত বা দৈৰ্ঘ্য আৰু উচ্চতা যিটো অনুপাত সেইটো হৈছে আমাৰ কিমান তিনি অনুপাত দুই ঠিক আছে অৰ্থাৎ যদি দৈৰ্ঘ হয় তিনি ফুট তেন্তে প্ৰস্ত হ'ব দুই ফুট দৈৰ্ঘ্য যদি হয় ছয় ফুট তেন্তে প্ৰস্তু হ'ব আমাৰ চাৰি ফুট দৈৰ্ঘ্য যদি হয় ন ফুট তেন্তে প্ৰস্ত হ'ব আমাৰ ছয় ফুট ত' তিনি অনুপাত দুই অৰ্থাৎ থ্ৰী ইজ টু টু হৈছে ৰেচিঅ' ঠিক আছে আৰু এই যিটো জাতীয় পতাকা এই জাতীয় পতাকাটো একচুৱেলি খাদী কাপোৰেৰে বনোৱা হয় ঠিক আছে খাদী কাপোৰেৰে বনোৱা হয় আৰু এই জাতীয় পতাকা বনোৱাৰ অফিচিয়েল অধিকাৰ বা ৰাইট কোনে পাইছে খাদী ডেভেলপমেণ্ট এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন ঠিক আছে এই জাতীয় পতাকা বনোৱাৰ অফিচিয়েল ৰাইট কোনে পাইছে খাদী ডেভেলপমেণ্ট এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন এইটো মনত ৰাখিব ঠিক আছে অঁ ৰাইট আৰু ইয়াত আমি কিছু তথ্য ডিচকাছ কৰিম এতিয়া ইয়াতে কালাৰৰ কথা কোৱা হৈছে তাৰপিছত কোনটো কাপোৰেৰে বনাব লাগে তাৰপিছত শ্বেপটো কি হ'ব লাগে গোটেই সবিশেষ তথ্য পৰ্যালোচনা কৰিবলৈ বিউৰো অৱ ইণ্ডিয়ান ষ্টাণ্ডাৰ্ডছে চোৱা চিতা কৰে ঠিক আছে পৰ্যালোচনা কৰে বিউৰো অৱ ইণ্ডিয়ান ষ্টাণ্ডাৰ্ড ঠিক আছে আৰু লগতে ইয়াতে আপোনালোকে পাব নেশ্যনেল ফ্লেগ ৱাজ হোষ্টেড ফৰ দ্য ফাৰ্ষ্ট টাইম অন ছেভেন আগষ্ট নাইনটিন ছিক্স অৰ্থাৎ ঊনৈছশ ছয় চনৰ সাত আগষ্ট তাৰিখে নেশ্যনেল ফ্লেগ অৰ্থাৎ জাতীয় পতাকা প্ৰথম হোষ্ট কৰা হৈছিলে ক'ত গিৰিছ ন পাৰ্ক ইন কলকাতা ঠিক আছে ইয়াৰ পৰা কেতিয়াবা প্ৰশ্ন আহে কম্পিটিটিভ একজামত ছ' আপোনালোকে মন দিব ঠিক আছে আৰু এইটো এডপ্ট কৰা হৈছিলে কনষ্টিটিউণ্ট এচেম্বীৰ দ্বাৰা সংবিধান সভাৰ দ্বাৰা বাইছ জুলাই ঊনৈছশ সাতচল্লিছ তাৰিখে ঠিক আছে ঊনৈছশ সাতচল্লিছ চনত বাইছ জুলাই ঊনৈছশ সাতচল্লিছ চনত এইটো এডপ্ট কৰা হৈছিলে আৰু কিছু ফ্লেগ ক'ড আছে অৰ্থাৎ আমি কিছু নীতি নিয়ম মানি চলিব লাগে জাতীয় পতাকাৰ উত্তোলনৰ ক্ষেত্ৰত বা জাতীয় পতাকাৰ সন্মানৰ ক্ষেত্ৰত চ' কি কি ক'ড আছে সেইবিলাক আমি এতিয়া বুজি ল'ম চাওক বিফৰ টু থাউজেণ্ড ওৱান অৰ্থাৎ দুহেজাৰ এক চনৰ আগলৈকে আমি ইণ্ডিপেণ্ডেঞ্চ ডে' আৰু ৰিপাব্লিক ডে অৰ্থাৎ গণতন্ত্ৰ দিৱস আৰু স্বাধীনতা দিৱসতে আমি নেশ্যনেল ফ্লেগ হোষ্ট কৰিব পাৰিছিলোঁ অৰ্থাৎ জাতীয় পতাকা উত্তোলন কৰিব পাৰিছিলোঁ কিন্তু দুই হাজাৰ দুই চনত এইটো এমেণ্ডমেণ্ট কৰা হয় আৰু এমেণ্ডমেণ্ট কৰাৰ পিছত আমি এনি ডে' অৰ্থাৎ যিকোনো দিন আমি জাতীয় পতাকা উত্তোলন কৰিব পাৰি এইটো আমাৰ অধিকাৰ দিয়া হৈছে ঠিক আছে আৰু এইটো ইয়াত এটা কণ্ডিশ্যন আছে উইথ ৰেচপেক্ট ডিগনিটি এণ্ড অনাৰ অৰ্থাৎ জাতীয় পতাকাৰ সন্মানসহ আমি উত্তোলন কৰিব লাগিব ঠিক আছে with respect, dignity and honor. তাৰপিছত পৰৱৰ্তী সময়ত দুহেজাৰ পাঁচ চনত আৰু এমেণ্ডমেণ্ট কৰা হয় আৰু এই এমেণ্ডমেণ্ট মতে দুহেজাৰ পাঁচ চনৰ আগত জাতীয় পতাকা আমি কোনো ক্লথ বা ড্ৰেছত আমি প্ৰিণ্ট কৰিব পৰা নাছিলোঁ কিন্তু দুই হাজাৰ পাঁচ চনৰ পিছত আমি এতিয়া জাতীয় পতাকা ক্লথছত অৰ্থাৎ কাপোৰৰ ওপৰত আমি প্ৰিণ্ট কৰিব পাৰোঁ কিন্তু ইয়াত এটা কণ্ডিশ্যন আছে কাপোৰটো কোমৰৰ ওপৰৰ পৰা অৰ্থাৎ আমাৰ শৰীৰৰ ওপৰৰ ভাগৰ কাপোৰ হ'ব লাগিব শৰীৰৰ ওপৰৰ ভাগৰ কাপোৰত আমি কি কোনটো জাতীয় পতাকা প্ৰিণ্ট কৰিব পাৰিম আদাৰৱাইজ আমি নোৱাৰোঁ ঠিক আছে চ' এইটো আমাৰ ফ্লেগ ক'ড আছে তাৰপিছত নেক্সট ফ্লেগ ক'ড আছে দুই হাজাৰ ন চনত এইটো এডপ্ট কৰা হয় এমেণ্ডমেণ্ট কৰা হয় কনষ্টিটিউশ্যনক যে আগতে আমি জাতীয় পতাকা ৰাতিপুৱা যদি উত্তোলন কৰে তেন্তে সন্ধিয়াৰ আগে আগে সেইটো নমাব লাগিছিল কিন্তু দুহেজাৰ ন চনৰ পিছত এইটো এমেণ্ডমেণ্ট কৰা হয় এতিয়া আমি ৰাতিয় জাতীয় পতাকা উৰাই ৰাখিব পাৰোঁ কিন্তু ইয়াতে কণ্ডিশ্যন আছে কণ্ডিশ্যনটো কি হৈছে যে সেইটো ওপৰত থাকিব লাগিব ওখ ঠাইত থ'ব লাগিব আৰু তাতে পোহৰ পাব লাগিব ঠিক আছে প্ৰপাৰ লাইট তাতে থাকিব লাগিব আৰু ওখ ঠাইত থ'ব লাগিব তেতিয়া আমি ৰাতিয় জাতীয় পতাকা উৰাই ৰাখিব পাৰিম এইটো আমাক অধিকাৰ দিয়া হৈছে দুহেজাৰ ন চনৰ পিছত ঠিক আছে আৰু ইয়াতে ইম্পৰ্টেণ্ট ডেটছ কিছু আমি পাম চ' ইম্পৰ্টেণ্ট ডেটছত আমাৰ জাতীয় পতাকা প্ৰথমে কেতিয়া উত্তোলন কৰা হয় সেইটো আমি আলোচনা কৰিলোঁ ঊনৈছশ ছয় চন তাৰপিছত এডপ্ট কেতিয়া কৰা হয় সেইটো আমি পালোঁ এতিয়া আপোনালোকে পাব যে মাউণ্ট এভাৰেষ্টত কেতিয়া হোষ্ট কৰা হৈছিলে ফাৰ্ষ্ট চ' মাউণ্ট এভাৰেষ্টত হোষ্ট কৰা হৈছিলে ঊনত্ৰিছ মে' ঊনত্ৰিছ মে' নাইণ্টিন ফিফটি থ্ৰী ঠিক আছে ঊনত্ৰিছ মে' নাইণ্টিন ফিফটি থ্ৰিত মাউণ্ট এভাৰেষ্টত হোষ্ট কৰা হয় আৰু স্পেচত অৰ্থাৎ মহাকাশত কেতিয়া লৈ যোৱা হয় ঊনৈছশ একত্তৰ চনত ঠিক আছে ঊনৈছশ একত্তৰ চনত মহাকাশত লৈ যোৱা হয় এপেল অফ ফিফটিন স্পেচৰ দ্বাৰা ঠিক আছে এপেল অফ ফিফটিন ৰকেটৰ দ্বাৰা এইটো লৈ যোৱা হয় ঠিক আছে ত' তথ্যসমূহ আপোনালোকক ভাল লাগিছে এই তথ্যসমূহ জানি উঠোৱাটো আপোনালোকৰ বাবে খুবেই প্ৰয়োজনীয় গতিকে ভিডিঅ'টো ভাল লাগিছে যদি ডেফিনেটি লাইক এটা দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেল একেন প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ থেংক্স ফৰ ৱাচিং ক্লাছফিক্স একেডমি